নমস্কাৰ এটা নতুন ভিডিও স্বাগতম জনাইছো আৰু বহু দিনৰ পিছত বিনিয়ত অহাৰ পিছত আৰু মই তেনেকৈ ব্লগ বুক দিয়া নাছিলোঁ ফটো আৰু এনেকৈ কিবা ভিডিঅ' দিছিলোঁ এতিয়া মানে যাবলৈ ওলাইছোঁ মোৰ ৰুমলৈ আৰু ৰুমটো মানে মাহঁতক লৈ যাওঁ ৰুমটো মানে অকণমান চাফ চিকুণ কৰিব লগা আছে গতিকে তাৰপৰা আহোঁগৈ যাবলৈ ওলালোঁ বুজিছোঁ ইয়া জাণ্ডাৰ লগত যাম আজি ইফালে মা ওলাই আহিছে যাওঁ বুলি জাণ্ডা আৰু মা গৈছে মানে বজাৰ কৰিবলৈ আজি তাতে দুপৰীয়া সাঁজটো ৰুমতে খোৱা হ'ব যিহেতু আৰু আজি প্ৰায় 15 দিনৰ পিছত মানে এইটো ৰাস্তাতে যাবলৈ ওলাইছোঁ এৰিয়াটো চাওক এইটো মাজতে দেখাইছিলোঁ মই গোটেই মেইন ৰাস্তাটো কেনেকৈ বহি গ'ল চাওক গোটেই ৰাস্তাটো বহি গ'ল এতিয়া মানে এইটো এই চাইডেদি ৰাস্তা এটা বনাই দিছে সৰু সৰু গাড়ীবিলাক অহা যোৱা কৰিব পাৰি আৰু যেন তেন মাত্ৰ 15 দিন আহোঁতে বহুত দিন অহা নিচিনা লাগিছে আৰু যিমানে জেগাখিনি ওচৰ চাপিছোঁ কিবা যেন ভয় এটা লাগি গৈছে মানে ভিন্ন মনত আছেনে কোনঘ এই মানে মোৰ এক্সিডেণ্ট হোৱা জেগাকণৰ বিচাৰি আছোঁ জেগাকণ পাইছোঁহি ইমানখিনি মানৰ পৰা মানে এই মানুহটো থকা ঘৰটো নেকি এই মানুহ এইটো হৈ আছেগৈ মেবি এইটো নহয় এই আগৰ ঘৰটো এইটো এইটো ঘৰ এই অঁ এইটো এইটো ঘৰ একো দেখা নাপায় এইটো ঘৰ গছখিনি পৰা একো দেখা নাপায় আৰু বহুত দিনৰ মূৰত আহি পেলাই ৰুম পালোহি এইফালে বা আৰু মায়ে চাহৰ যোগান ধৰিছে আহি পেলাই আৰু বাইকখন বহুত দিনৰ মূৰত ষ্টাৰ্ট দিছে ভিনদৈ অলপমান মুচিছে আৰু এইখন হ'ল স্কুটিখন এইখন গ্লাছ ভাঙি গ'ল আৰু তেনেকৈ বাকী বিশেষ তেনেকৈ একো হোৱা নাই মানে স্কুটিখন দেখিলে মানুহে নাভাবিব যেন মোৰ ধৰি লওক এই অৱস্থা হৈছে যে মোৰ ৰুমৰ অৱস্থা এনেকুৱা মায়ে বাৰু খাদ্যত লাগিছে ইয়াতকৈ এতিয়াতো বহুতখিনি চাফা আছে অলপ আগত বহুত বেয়া হৈ আছিলে আৰু মায়ে কাটি বাচি দিছে বায়ে বনোৱাত লাগিছে আৰু একদম এতিয়া খাবলৈ বহি গ'লোঁ সকলো একেলগে সৰু ৰুম তথাপি 5 জন ধুনীয়াকৈ খাব পাইছোঁ আহি পোৱাতকৈ ৰুমটোৰ মানে ৰূপেই সলনি হৈ গ'ল মাহঁতে ফালে লাগিয়ে আছে আৰু মই প্ৰথমখিনি মই ভিডিঅ'ত দেখুওৱা নাই আৰু আগতে এবাৰ গালি খাই থৈছোঁ লেতেৰা হৈ থকাৰ বাবে ধুনীয়াকৈ মচি দিছ নহয় মই অকলে থাকিলে এয়া আকৌ দুদিনতে অৱস্থা আৰু খুৰাহঁত আহিছে একদম যোৱা সময়ত মাত লগাবলৈ আপুনি আহিলে বাৰু খুৰী আহিছোঁ আৰু আকৌ এবাৰ সেই ঘৰটো দেখাইছোঁ চাওক এবাৰ অলপমান শ্ল' মোশ্যনত দেখাইছোঁ এইটোৱে ঘৰটো এই সন্মুখতে হোৱা বনসোপা এই বনসোপাৰ পৰাই মই একো দেখা নাপালোঁ সিফালৰ পৰা আহোঁতে আৰু এই ঘৰটোৰ পৰা দৌৰ মাৰি গৰুজনী ওলাই পেলাই এনেকুৱা এইখিনিতে আৰু মই মাৰি দিছোঁ আৰু মানে আহি পালোঁহি ঘৰ এতিয়া কথাটো হ'ল মই কালি এটা মানে ফেচবুকত এটা পোষ্ট পালোঁ চয়নিকা কৈৰী নামৰ এগৰাকী শিশু কণমানি মানে দেউতাকে পোষ্টটো দিছে তাই এতিয়া বৰ্তমান মানে এনেকৈয়ে দিছে যে দেলহি এইমছৰ মানে সন্মুখত ফুটপাথত মানে তাইক লৈ পেলাই দুদিন নে কিমান তেনেকুৱা দিছিলে মানে এডমিট কৰিব পৰা নাই 15,000 টকাৰ কাৰণে তাই এডমিট কৰিব পৰা নাই তেওঁ মানে সহায় বিচাৰি পেলাই মানে মুখ্যমন্ত্ৰীলৈকো সহায় বিচাৰি এটা পোষ্ট দিছে মই সামান্য পৰিমাণে কিবা এটা আগবঢ়াইছোঁ কিন্তু ভাবিলে আচৰিত লাগে এইখন অসমতে কোনোবাই 25,000 টকাৰ বোম
দেৱালি নামত খৰচ কৰিছে কোনোবাই হয়তো তাতকৈ বেছি খৰচ কৰিছে কিন্তু কোনোবাই 15,000 টকাৰ কাৰণে কান্দি আছে মানে কেনেকুৱা এটা কি মানে মানুহৰ যদি সেই 25,000 টকাৰ পৰা সামান্য পৰিমাণে যদি সেই পৰিয়ালটোক অন্তত 500 টকাটো যদি সহায় কৰিলেহেঁতেন তেতিয়াহ'লে কিমানটা সফল পালেহেঁতেন তাকে ভাবোঁ মানে কেতিয়াবা